আজি আমি তথ্য সহকারে আমি আপোনালোকৰ আগত দাখিল কৰিব বিচাৰিছো যে পৰিয়াল কেন্দ্ৰিক ৰাজনীতি আসলতে কাৰ বেছি। আমি কিন্তু কোনোদিন কংগ্ৰেছ বেলেগ পলিটিকেল পাৰ্টি বিলাকক বাপেক পুতেক জীয়েক সকলো হৈছে, আমি কিন্তু কোনোদিন কংগ্ৰেছ এটা সমালোচনা কৰা নাই। ভাৰতবৰ্ষত মানে বিজেপিৰ মই কেম্পেইনটোৰ কথা কৈছো, মানুহক কেনেকৈ মুখ্য বনাই কেম্পেইন কৰে। টোটেল এতিয়ালৈকে 14 প্ৰধানমন্ত্ৰী হৈছে ভাৰতবৰ্ষত। 14 প্ৰধানমন্ত্ৰীৰ ভিতৰত 6 প্ৰধানমন্ত্ৰীহে কংগ্ৰেছৰ, আৰু এই 6 প্ৰধানমন্ত্ৰীৰ ভিতৰত 3 গান্ধী পৰিয়ালৰ প্ৰধানমন্ত্ৰী। 14 প্ৰধানমন্ত্ৰীৰ ভিতৰত কংগ্ৰেছৰ 6, বাকী 8 অকংগ্ৰেছী প্ৰধানমন্ত্ৰী। সেই কথা কিন্তু বিজেপিয়ে লুকুৱাই ৰাখে। তেওঁলোকে যে আমাৰ পৰিয়াল কেন্দ্ৰিক দেখে, তেওঁলোকৰ ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং, তেওঁৰ পুতেক পংকজ সিং বিধায়ক উত্তৰ প্ৰদেশ, প্ৰেম কুমাৰ ধুমল হিমাচলৰ চিফ মিনিষ্টাৰ, তেওঁৰ পুতেক অনুৰাগ ঠাকুৰ বৰ্তমান চেণ্ট্ৰেল মিনিষ্টাৰ, আগতে ফাইনেন্সৰ আছিলে, এতিয়া ৰাজ্যমন্ত্ৰী তথ্য প্ৰচাৰ ক্ৰীড়া যুৱ কল্যাণ, বেদপ্ৰকাশ গোৱেল, বাজপেয়ীৰ দিনত তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিলে, কোষাধ্যক্ষ আছিলে বিজেপিৰ, তেওঁৰ পুতেক পীযুষ গোৱেল বৰ্তমান কেন্দ্ৰীয় বাণিজ্য মন্ত্ৰী, দেবেন্দ্ৰ প্ৰধান, বাজপেয়ীৰ দিনত তেখেত কেন্দ্ৰীয় মন্ত্ৰী আছিলে, আৰু আজি তেওঁৰ পুতেক ধৰ্মেন্দ্ৰ প্ৰধান মানৱ সম্পদ বিভাগৰ মন্ত্ৰী, আগতে পেট্ৰলিয়াম মিনিষ্টাৰ আছিলে, দৰ্জী খাণ্ডু আমাৰ কংগ্ৰেছৰ আছিলে অৰুণাচলৰ চিফ মিনিষ্টাৰ, ঢুকালে, তেওঁৰ পুতেক প্ৰেমা খাণ্ডু বৰ্তমান অৰুণাচলৰ মুখ্যমন্ত্ৰী, গংগাধৰ পণ্ট ফাৰ্নবিছ মহাৰাষ্ট্ৰৰ এজন প্ৰখ্যাত বিজেপি নেতা, জনসংঘৰ নেতা আছিলে, MLA আছিলে, আৰু তেওঁৰ পুতেক হৈছে দেবেন্দ্ৰ ফাৰ্নবিছ, মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী আছিল আৰু এতিয়া তেওঁ মহাৰাষ্ট্ৰৰ লিডাৰ অফ দি অপজিশ্যন। চিপি ঠাকুৰ, বাজপেয়ীৰ দিনত তেওঁ হেল্থ মিনিষ্টাৰ আছিলে, চেণ্ট্ৰেল হেল্থ মিনিষ্টাৰ, আৰু এতিয়া তেওঁৰ পুতেক বিবেক ঠাকুৰ MP লোকসভা, শিশিৰ অধিকাৰী বিজেপিৰ দিনত তেওঁ চেণ্ট্ৰেল মিনিষ্টাৰ আছিলে, আৰু তেওঁৰ পুতেক এতিয়া শুভেন্দু অধিকাৰী, এই তেওঁ ৱেষ্ট বেংগলৰ লিডাৰ অফ দি অপজিশ্যন। প্ৰয়াত চন্দ্ৰশেখৰ আমাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী, তেওঁৰ পুতেক নীৰজ শেখৰ বৰ্তমান সাংসদ বিজেপি, সাহিব সিং ভাৰ্মা দিল্লীৰ এক্স চিফ মিনিষ্টাৰ, আৰু তেওঁৰ পুতেক পাৰভেজ বাৰ্মা আজি সাংসদ দিল্লীৰ, বসুন্ধৰা ৰাজে কেইবাবাৰো ৰাজস্থানৰ মুখ্যমন্ত্ৰী হৈছে, আৰু তেওঁৰ পুতেক দুষ্যন্ত সিং আজি লোকসভাৰ MP কেইবাবাৰো হৈ আছে, প্ৰয়াত প্ৰমোদ মহাজন তেওঁ চেণ্ট্ৰেল মিনিষ্টাৰ আছিল ঢুকাইছে, তেওঁৰ জীয়াৰী পুনম মহাজন কেইবাবাৰো সাংসদ হৈ আছে, আজিও সাংসদ, যশৱন্ত সিনহা চেণ্ট্ৰেলৰ ফাইনেন্স মিনিষ্টাৰ আছিল, বাজপেয়ীৰ দিনত চেণ্ট্ৰেলৰ ফাইনেন্স মিনিষ্টাৰ আছিল, কিন্তু তেওঁৰ পুতেক জয়ন্ত সিনহা আগতে মন্ত্ৰী আছিল, বৰ্তমান এইবাৰ ৰিছাফলত তেওঁক মন্ত্ৰীৰ পৰা ড্ৰপ কৰিছে, কিন্তু তেওঁ MP হৈ আছে, শ্ৰীমতী মেনকা গান্ধী তেওঁ নিজেও মন্ত্ৰী আছিল, আৰু তেওঁৰ পুতেক বৰুণ গান্ধী তেওঁ নিজেও সাংসদ হৈ আছে, বিজয় কুমাৰ গেভিট মহাৰাষ্ট্ৰৰ প্ৰাক্তন এজন প্ৰবীণ বিজেপি নেতা, তেওঁ মহাৰাষ্ট্ৰৰ MLA আছিলে, আৰু তেওঁৰ ছোৱালী হীনা গেভিট বৰ্তমান লোকসভাৰ সাংসদ, হেমৱতী নন্দন বহুগুণা প্ৰয়াত উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আছিল, তেওঁৰ ছোৱালী ৰীতা বহুগুণা যোশী উত্তৰ প্ৰদেশৰ মন্ত্ৰী আছিল বিজেপিৰ, আৰু বৰ্তমান তেওঁ সাংসদ, আৰু তেওঁৰ এজন পুতেকৰ নাম হৈছে বিজয় বহুগুণা, তেওঁ উত্তৰাঞ্চলৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আছিল, ধৰ্মেন্দ্ৰ চেলিব্ৰিটি ফিল্ম ষ্টাৰ, আৰু তেওঁ নিজে MP আছিলে, তেওঁৰ পত্নী আপোনালোকে জানে হেমা মালিনী, তেওঁ নিজে MP এতিয়াও, আৰু তেওঁলোকৰ পুতেকো MP ছানী দেউ, মহাৰাণী গায়ত্ৰী দেৱী সাংসদ, তেওঁ ভেটাৰ্ণ বিজেপি নেত্ৰী আছিল, তেওঁৰ পুতেক দিয়া, তেওঁৰ ছোৱালী দিয়া কুমাৰী এতিয়া MP, কনক বৰ্ধন সিংদেউ তেওঁ উৰিষ্যাৰ নবীন পাটনায়ক মন্ত্ৰীসভাৰ মন্ত্ৰী আছিল, তেওঁৰ পুতেক এতিয়া সংগীত, তেওঁৰ ছোৱালী সংগীতা সিং দেউৰী এতিয়া সাংসদ, BS য়েডুৰাপ্পা অলপ দিনৰ আগলৈকে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী আছিল, তেওঁৰ পুতেক BY ৰাঘৱেন্দ্ৰ এতিয়া MP, প্ৰয়াত গোপীনাথ মুণ্ডে চেণ্ট্ৰেল মিনিষ্টাৰ আছিল বিজেপিৰ, তেওঁৰ দুজনী ছোৱালী প্ৰীতম মুণ্ডে তেওঁ সাংসদ, আৰু আনজনী ছোৱালী পংকজা মুণ্ডে মহাৰাষ্ট্ৰৰ প্ৰাক্তন মন্ত্ৰী, ফাৰ্নবিছ মন্ত্ৰীসভাত তেওঁ মন্ত্ৰী আছিল, প্ৰয়াত বিজয় ৰাজে সিন্ধিয়া
আপোনালোকে জানে বিজেপিৰ বিৰাট ডাঙৰ লিডাৰ আছিলে, কেইবাবাৰো এম পি হৈছিলে, কণ্টিনিউ এবাৰো হৰা নাই তেওঁ। তেওঁৰ নাতি জ্যোতিৰাদিত্য সিন্ধিয়া আগতে কংগ্ৰেছত আছিল, এতিয়া বিজেপিত গ'ল, চেণ্ট্ৰেল মিনিষ্টাৰ হ'ল। স্বামী প্ৰসাদ মৌৰ্য উত্তৰ প্ৰদেশৰ বিজেপিৰ মন্ত্ৰী, তেওঁৰ ছোৱালী সংঘমিত্ৰা মৌৰ্য লোকসভাৰ এম পি। ৰামপতি ৰাম ত্ৰিপাঠী উত্তৰ প্ৰদেশ বিজেপিৰ ষ্টেট প্ৰেচিডেণ্ট, তেওঁৰ পুতেক শাৰদ ত্ৰিপাঠী এম পি লোকসভা। ৰমন সিং তেওঁ ছত্তীশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, তেওঁৰ পুতেক অভিষেক সিং বৰ্তমান এম পি লোকসভা। প্ৰয়াত কল্যাণ সিং আজি অলপ দিনৰ আগতে ঢুকাইছে, উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, তেওঁৰ পুতেক ৰাজবীৰ সিং বৰ্তমান এম পি। শ্ৰীমতী বিজয়া চক্ৰৱৰ্তী, তেওঁ চেণ্ট্ৰেল মিনিষ্টাৰ আছিলে, তেওঁৰ ছোৱালী সুমন হৰিপ্ৰিয়া এতিয়া বিধায়িকা। আমি ইয়াত দিছোঁ যিবিলাক নেশ্যনেল লিডাৰ, যিবিলাক বিজেপিৰ এক্সিষ্টিং নেশ্যনেল লিডাৰ, সেই এক্সিষ্টিং নেশ্যনেল লিডাৰবিলাকৰহে আনিছোঁ, নাম্বাৰ ওৱান। আৰু যিবিলাক প্ৰায়খিনি 99% এম পি হৈ আছে বৰ্তমান বা চেণ্ট্ৰেল মিনিষ্টাৰ আছে, আমি ইয়াত বেয়া পোৱা নাই, আমি এইটো কেতিয়াও বেয়া, আমি পৰিয়াল কেন্দ্ৰিক বুলি আমি নাই কওঁ, আমি নকওঁ, আমি খালি বিজেপিক মনত পেলাই দিছোঁ। তোমালোকে ইন্দিৰা গান্ধীৰ পুতেক হোৱাৰ কাৰণে ৰাজীৱ গান্ধীক দেখা পৰিয়াল কেন্দ্ৰিক, ৰাজীৱ গান্ধীৰ পুতেক হোৱাৰ কাৰণে ৰাহুল গান্ধীক দেখা তোমালোকে পৰিয়াল কেন্দ্ৰিক, কিন্তু এইবিলাক যে গোটেই তোমালোকৰ বিজেপিৰ নেতা, এইবিলাকৰ ল'ৰা ছোৱালী তোমালোকে পৰিয়াল কেন্দ্ৰিক নেদেখা। হয় মোদীৰ ল'ৰা ছোৱালী, মোদীৰ কথাটো নাহে, তেওঁ ল'ৰা ছোৱালী নাই, তেওঁ বিয়া বাৰু নকৰিলে তেওঁৰ কথাটো বাৰু সুকীয়া।